हेलो गाइस, सो वेलकम बैक माय चैनल बॉय ऑन लेंस ब्लॉग्स। की हाई मारी আছে আজি ন হক আজি কাটি বিহু অসমৰ খেতিয়কৰ বাবে আজি শুভ দিন। সো মই যাই আছো দাৰি দুৰি গোৱালপাৰাত আৰু তাতে অকমান কিবা এটা অনুষ্ঠান আগবঢ়াইছে তেওঁলোকে, এটা সভা অনুষ্ঠিত কৰিছে আজি কাটি বিহু বুলি। মই তাতে গৈ আছো আৰু তাতে কি কি হ'ব কি নহ'ব কেনেকে নিয়ম পালন কৰে সকলোখিনি এই ভিডিঅ'ত দেখাম। আপোনালোকে ভিডিঅ'টো চাই থাকিব একেলগে আৰু সকলোকে মোৰ আৰু বাসুৰ তৰফৰ পৰা কাতি বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ। সভাখনত আমাৰ গোৱালপাৰা জিলাৰ উপায়ুক্ত মহোদয়ো আহি উপস্থিত হৈছে, তেওঁক সম্বৰ্ধনা জনোৱা হৈছে। এতিয়া 5 বাজি পাৰ হ'ল, এতিয়া তুলসী গছৰ তলত চাকি জোপা জ্বলোৱা হ'ব আৰু আমাৰ গোৱালপাৰা জিলাৰ উপায়ুক্ত মহোদয়ে এইটো চাকিটো জ্বলাব আৰু ভিডিঅ'টো চাই থাকিব শেষলৈকে। আৰু আৰু চাকি জ্বলোৱা হ'ব সেইটো ধাননি পথাৰত। সেইটো টোটেল 1101 মানে 1101টা চাকি বনোৱা হৈছে যিটো জ্বলোৱা হ'ব। সেই ভিডিঅ'টো শেষত দেখাম, চাই থাকিব ভিডিঅ'টো। গছৰ তলত বন্তি প্ৰজ্বলন কৰা হ'ল, লগতে আমাৰ উপায়ুক্ত মহোদয়ৰ লগত আছিল। এতিয়া আমি ধাননি পথাৰত আহিছোঁ। এতিয়া ধাননি পথাৰত টোটেল 1101টা বন্তি প্ৰজ্বলন হ'ব। ভিডিঅ'টো চাই থাকিব শেষলৈকে, ভিডিঅ'টো সম্পূৰ্ণ শেষলৈকে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব আৰু ভাল লাগিলে ছাবস্ক্ৰাইব কৰি দিব। থেংক ইউ। বাসু কিবা কবি দেওয়ালি আজির পরে স্টার্ট হয়েছে, এরপরে হেঁটে ও রঙালি সুরু যে ও ভুমুকি মারিলে ও প্রকৃতি সুগনি হই মরহম জান গাব ফাইনালি তো দেখা পালে চারিওফালে চাকি আছে, কি এটা টোটাল 1101 মিটার চাকি আছে ইয়াতে। আর চাও এবার পথার মানে চালে গম পাব এনেকা ধুনিয়া লাগি আছে। এয়া হল আমার অসমর নীতি আর রীতি চাও। আর সকলকে ইয়াতে ভিডিওটা সামরিম, সকলকে মোর আকৌ অন্তরের পর হ্যাপি কাতি বিহু সকলকে জানাইছো ভিডিওটা।